নমস্কার, স্বাগতম জানাইছো স্মার্ট জ্ঞান ইউটিউব চেনেলটোলৈ। এই চেনেলটিৰ জৰিয়তে আপোনালোকক চাকৰি সম্পৰ্কে বিভিন্ন তথ্য লগতে শিক্ষা সম্পৰ্কে বিভিন্ন তথ্য দিবলৈ যত্ন কৰি আহি আছোঁ। যদি ভিডিঅ'বিলাক ভাল পায় তেনেহ'লে আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব, তেতিয়াহে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাকৰ ন'টিফিকেশ্যন পাব আৰু আপোনালোকে ভিডিঅ'বিলাক চাই খবৰবিলাক গম পাব। মই অতি চমুকৈ খবৰবিলাক দিবলৈ যত্ন কৰি আহি আছোঁ। আপোনালোকৰ এইটো এটা মই ভিডিঅ' দিছিলোঁ আগতে, আপোনালোকে চাইছেনে চোৱা নাই নাজানো, কিন্তু এটা ৰিমাইণ্ডাৰ হিচাপেহে আপোনালোকক এই ভিডিঅ'টো মই বনাইছোঁ। ফুড কৰ্পৰেশ্যন অফ ইণ্ডিয়া ভাৰতীয় খাদ্য নিগমত বহুকেইটা পদ ওলাইছে। অনলাইন আবেদন কৰিব লাগিব এছিষ্টেণ্ট জেনেৰেল মেনেজাৰ, জেনেৰেল এডমিনিষ্ট্ৰেশ্যন, টেকনিকেল একাউণ্টছ, ল, মেডিকেল অফিচাৰৰ পষ্ট ওলাইছে। সবিশেষ তথ্যৰ বাবে বা অনলাইন আবেদনৰ বাবে আপোনালোকে যাব লাগিব www.fci.gov.in। এইকাৰণে ভিডিঅ'টো বনাইছোঁ কাৰণ লাষ্ট ডেট হৈছে 31/3/2021, 31 মাৰ্চ তাৰিখে হৈছে লাষ্ট ডেট। সেইবাবে আপোনালোকক এই ভিডিঅ'টো আজি মই ৰিমাইণ্ডাৰ হিচাপে জনাই থৈছোঁ যে FCI-ত যিখিনি পষ্ট ওলাইছে তাৰ ফিল আপ কৰা লাষ্ট ডেট হৈছে 31 তাৰিখ। সবিশেষ তথ্যৰ বাবে চাওক www.fci.gov.in। ভিডিঅ'টো শ্বেয়াৰ কৰি দিবলৈ নাপাহৰিব। ধন্যবাদ।